Hi everyone, moi Subita. Apnalo khokolo ke punor bar moi YouTube channel Assamese Health and Fashion hole swagatam janaisu. Kene ase apnalo? Moi bhale asu baro. Aji thumbnail tu dekhi apnake kom paise sake aji ei video tu kihor upor aise. Asolte ki jane jetia prothom bar mag hua jay tetia bahut kothai jana na jay. Kisuman horo horo kotha karone ami bare bare doctor osor jabo noaro. Jehetu ajikali din kalo khub bhal noy. Gotike horo baby tuk loi ami bare bare doctor osor juatu sombhab নহয় কিছমান হৰু হৰু কথা থাকে জিবলাক প্ৰত্যেক গৰাকী নতুন মাক দেউতাক কে জনাটো উচিত মই মোৰ লৰা ক্ষেত্ৰত কিছমান কথা মানে জনা নাছিল আৰু তাৰ বাবে মই বারে বারে ডক্টৰ খুদিব লগা আছিল বারে বারে ডক্টৰৰ ওচৰ যাব লগা আছিল সময়ৰ অভাৱ আৰু বিশেষকৈ কিছমান মানে এনেকুৱা অসুখ আছে যে ৰাতি আৰম্ভ হৈ গৈছে সেইখিনি সময় না ডক্টৰ ফোন পাব পাৰি না ডক্টৰৰ ওচৰ যাব পাৰি যদি আপোনালোকৰ ঘৰত 0 টু 6 মাহৰ বেবি আছে তেতিয়া হলে এইখিনি মেডিসিন যদি ঘৰত ৰাখে তেতিয়া হলে হয়তো আপোনালোকে কিছু ক্ষেত্ৰত হকা পাব আমাৰ মিষ্টুক ডক্টৰে দিয়া কিটামান মেডিসিন মই আপোনালোকৰ লগত শেয়ার কৰিব লৈছো হয়তো আপোনালোকৰ কিছমান সুবিধা হ'ব আহকচোন আজি ভিডিওটো আৰম্ভ কৰো ফার্স্টতে মই লৈছো জন্ম হওঁতে এই মেডিসিনটো আমাৰ মিষ্টুক দিছিলে ডক্টৰে কিন্ডারজাইম হয় ইয়াৰ নামটো যদি বেবিটোৱে খুব কানি থাকে অৰ্থাৎ বিভিন্ন কাৰণত কানিব পাৰে সিহঁতৰ পেটৰ বিষ হলে কানিব পাৰে বা ডাইজেষ্টিভ প্ৰবলেম হলে কান্দিব পাৰে গতিকে খুব যদি কান্দি থাকে নিউবৰ্ণ বেবিয়ে তেন্তে আপোনালোকে এইটো 0.3 ml কৈ দিনে তিনিবাৰ খোৱাব পাৰিব ডক্টৰে প্ৰেছক্রাইব কৰিছে দেই এইকেইটা মেডিচিন তাৰ পাছতে এইটো হৈছে মাল্টিভিটামিন হয় ইয়াৰ নাম হৈছে বিভন এইটো আপোনালোকে 0.5 ml কৈ দিনে দুবাৰ খোৱাব পাৰে তিনি মাহলৈকে চ' আহিলে এইটো কলিজা ল'ৰা ছোৱালীবিলাকৰ খুব কলিক পেইন হয় সিহঁত গাখীৰ খাই থাকে কাৰণে গেছ হয় খুব গেছ হয় গতিকে এই কলিজা ড্ৰপটো আপোনালোকে খোৱাব পাৰিব এইটো 0.3 ml আছিলে দিনে দুবাৰ যদি খুব গেছ হৈ থাকে ঠিক আছে আৰু গেছৰ কাৰণে পেটৰ বিষো হ'ব পাৰে গতিকে আপোনালোকে এইটো খোৱাব পাৰে 0.3 ml দিনে দুবাৰ এইটো হৈছে ভিটানোভা এইটো ভিটামিন D3 হয় এইটো আপোনালোকে খোৱাব লাগিব এবছৰলৈকে 0.5 ml কৈ দিনে এবাৰকৈ এইটো হৈছে কেলপল আৰু এইটো পাঁচটোপালকে 4 ঘণ্টাৰ মূৰে মূৰে এইটো খোৱাব লাগে জ্বৰ হ'লে যদি জ্বৰ হৈ থাকে তেতিয়াহ'লে পাঁচটোপালকৈ 4 ঘণ্টাৰ মূৰে মূৰে আৰু এটা কথা যদি বাচ্চাৰ ভেকচিন দিওঁতেও জ্বৰ উঠে তেন্তে আপোনালোকে এইটো তেতিয়াও খোৱাব পাৰিব মই ভেকচিন লোৱাৰ দিনা প্ৰথম যেতিয়া ভেকচিন ল'বলৈ গৈছিলোঁ আমাৰ মিষ্টুৰ কাৰণে তেতিয়া ডক্টৰে মই এইটো লিখি দি পঠিয়াইছিল তাৰপাছত আৰু এটা খুব স্কিনৰ প্ৰব্লেম দেখা যায় বাচ্চাবোৰক কেঁচুৱাবোৰক খুব এটা স্কিনৰ প্ৰব্লেম দেখা যায় কিছুমান গুটি গুটি ওলায় ৰঙা ৰঙা গুটি গুটি ওলায় সেইকাৰণে এই মলমটো যে খুবেই ভাল মলম গম পাইছেনে HFUDIC ক্ৰীম হয় এইটো খুব ভাল ক্ৰীম হয় আপোনালোকে দুবাৰ লগালে প্ৰমাণ পাই যাব ৰঙা যিকোনো ৰঙা দাগৰ ওপৰত তেতিয়াহ'লে লগে লগে নাইকিয়া হয় আৰু নিউবৰ্ণ বেবীবিলাকৰ খুব চৰ্দি হোৱা দেখা যায় সেইটো আছিলে সিহঁতৰ কাৰণে খুব ভাল এইটো হৈছে নচিভিয়ন এছ নজেল স্প্ৰে' আৰু অব্লিক ড্ৰপ এইটো আপোনালোকে সিহঁত খুব বেছি যদি চৰ্দি হৈ থাকে তেন্তে একটোপালকৈ দুইটা নাকতে 3 ঘণ্টা মূৰে মূৰে দিব পাৰিব এইটো আয়ুৰ্বেদিক বনিচন হয় এইটো বহুত পুৰণা মেডিচিন হয় বনিচন কেঁচুৱাৰ বাবে তেওঁ এইটো হৈছে ডাইজেষ্টিভ টনিক ই বাচ্চাবিলাকৰ যিটো ডাইজেষ্টিভ ছিষ্টেম সেইটো ইম্প্ৰুভ কৰে হেল্থ গ্ৰ'থ কৰে আৰু ৱেইট মেইনটেইন কৰাত ভাল কৰে গেছ ভাল কৰে যদি কলিক পেইন থাকে সেইবিলাক ভাল হয় কনষ্টিপেশ্যন নহয় এইটো এটা খুব বহুত পুৰণা মেডিচিন আপোনালোকে খোৱাব পাৰিব 0.5 ml কৈ দিনে তিনিবাৰ কিছুমানে এইটো গ্ৰাইপৰ কাৰণে গ্ৰাইপ ৱাটাৰো খুৱাই দিয়ে মই কিন্তু গ্ৰাইপ ৱাটাৰটো কিনিছিলোঁ কিন্তু মই বনিচনটোৱে ব্যৱহাৰ কৰিছিলোঁ আপোনালোকে যদি বনিচন ব্যৱহাৰ কৰে বনিচন কৰিব পাৰিব নহ'লে এইটো ডাবৰৰ গ্ৰাইপ ৱাটাৰ হয় ইচ্ছা কৰিলে এইটো কৰিব পাৰিব তাৰপাছতে বাচ্চাবিলাকৰ আৰু এটা দেখা যায় পেটটো খুব গুৰগুৰাই মাত দি থাকে ন গাখীৰ খাই কাৰণে সিহঁতে কেতিয়াবা ডাইজেষ্ট নহ'লে গাখীৰৰ কাৰণে খুব গুৰগুৰাই মাত দি থাকে আৰু সেইটো কাৰণে এইটো মেডিচিন আৰু ইয়াৰ নাম হৈছে নিওপেপটাইন এইটো দিনে তিনিবাৰ খোৱাব লাগিব 5 ড্ৰপকৈ দিনে 3 বাৰ খোৱাব লাগিব এসপ্তাহৰ বাবে কণ্টিনিউৱাছলি এসপ্তাহৰ বাবে খোৱাব লাগিব সৰু সুৰা বেমাৰৰ কাৰণে যিখিনি প্ৰয়োজনীয় মেডিচিন এইখিনি আপোনালোকে প্ৰত্যেকগৰাকী মাকে এইখিনি বস্তু ৰখাটো জৰুৰী হয় কাৰণ মই মোৰ মিষ্টুৰ কাৰণে এইখিনি বস্তু মই সদায় ৰাখি আহিছোঁ এতিয়া তাৰ 4 মাহ হ'লহি আৰু
ছমাহলৈকে এইটো ৰাখিবই লাগিব। তাৰে এইটো ভিটানোভাটো ওৱান ইয়াৰলৈকে খোৱাব লাগিব, যিটো মই ক'লোঁ আপোনালোকক। আজিৰ ভিডিঅ'টো ইমানেই আছিল বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে।